খালি হোৱা দিনটা ৰখি থাকিলে ন যাবগে পইলে পইলে তো হেল্লো গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল উৎপল ফৰেক্স তো আজি ভিডিওটো পুৰা জাকাস হ'ব মানে তো যদি মোৰ চেনেলটো আপুনি নতুনকৈ আহিছে তেতিয়াহ'লে ছাবস্ক্রাইব কৰি দিয়ক আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিব লাইক এটা কৰিব আৰু যদি ভিডিও চাই ভাল পায় তেতিয়াহ'লে কমেন্ট কৰিব আৰু লগৰখিনিৰ লগত শ্বেয়াৰ কৰিব তো আজি ভিডিওটো দেখুৱাম মানে তো আমি গাঁৱৰ মানুহ তো মাছ কিনি খাব দৰকাৰ নাই তো আমি পথাৰত যাম পথাৰত থোৱা পথাৰ হৈছিলে তো থোৱাত মাছ লাগিছে নে নাই তো ভিডিঅ'টো অকণমান স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাব তো ভিডিঅ'টো আৰম্ভ কৰোঁ নে কি মিমি পক অপেন ইয়াক খুলিবলৈও সহজ আৰু পিন্ধাবলৈও সহজ গতিকে ব্যৱহাৰ কৰক তো গাঁৱৰ পৰিৱেশ দেখুৱাম এয়া পথাৰ তো এইকেইদিন অলপ খালী খালী হৈ আছে তো যেতিয়া ৰোৱা দিন হৈ যাব তো ইমান ধুনীয়া লাগিব দেখি তো ক'বই পোৱা নাই মানে ইমান ধুনীয়া হৈ যাব তো তো এয়া কঠীয়া তো এতিয়া পুৰা ট্ৰেক্টৰ মাত আপোনালোকে শুনিছেনে নাজানো বাৰু পথাৰত অকল এতিয়া হাল বোৱাই হাল বাই আছে গৰুৱে হাল বাই গৰুৱে হাল বাই আছে যাৰ নেকি পইচা আছে সিহঁতি ট্ৰেক্টৰ লগাই আছে তো আমাৰো খেতি কৰে নকৰোঁ বুলি নকওঁ আধিলে দিয়া হৈছে মানে ভাগলৈ কয় যে ভাগলৈ দিয়া হৈছে তো পথাৰলৈ যাবলৈ আমাৰ তেনেকুৱা হেৰি নাই তো থোৱা পথাৰ হৈছে তো থোৱাকৈ চাবলৈ যাম তো পথাৰত যেনে হ'লেও যাম মানে অংশগ্ৰহণটো কৰিমগৈ তো বলক তো গাইজ আহি আহি পুৰা পানী পাই গ'লোহি মানে অলপ আছে আৰু তোৰ পাবলৈ তোৰ লগৰটোকো লগ পালোঁ ইয়া লগ হাই বুলি কৈ দে অঁ ই কে পি সদায় লাগিলে ভাত নাখাব কে পি এটা হ'লেও খাই দিব পানী কাট দিলে মোবাইলটো যদি টিপিংকৈ যায় কেনেকুৱা ভাল লাগিব পথাৰ পুৰা ডবা পিটা বহুনিছে এইফালে পুৰা বগাকৈ দি আহিছে বৰষুণ চাটো মেলি লওঁ ফাইনেলি পাই গ'লোহি অলপ ড আছে আৰু কেলা তো গাইজ আপোনালোকক দেখাবলৈ কিমান কষ্ট কৰিছোঁ দেখিছে নহয় কিমান দ পানীটো আহিছে দেখিছে নহয় ভৰি কিমান লাগিব চাগে তো লাইক এটা কৈ দিব কমেণ্ট এটা কৈ দিব কি কথা আছে নে কি তো মাছ চোৱা আৰম্ভ মানে থোৱা চোৱা কামানে দে কেইটা ওলাই দে থ কি কি মাছ এইটো বটিকা অ' বটিকা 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 মাছৰ কিলো বহুত দাম কিন্তু দেই মিমি পক অপেন ইয়াক খুলিবলৈও সহজ আৰু পিন্ধাবলৈও সহজ গতিকে ব্যৱহাৰ কৰক মিমি পক অপেন সেইটো বেছিকৈ লাগে নি তোৰ কমটিকৈ পোৱা জেগা লাগে লাগিছ তোৰ ধৈৰ্য ধৰক মাছ নাই পায় বুলি ভিডিঅ'টো স্কিপ নকৰিব মানে এইটো ভেটাতহে বেছিকৈ মাছ নাই লগা মানে ইটো ভেটাত আৰু এটা আছে তো এইটো ভেটাতহে মাছ লগা নাই তো ইটো ভেটাত পুৰা মাছ লাগে তো চাই থাকক ভিডিঅ'টো অলপ স্কিপ নকৰাকৈ তো এয়া ডাঙৰ শিঙৰা ডাঙৰ শিঙৰা ডাঙৰ শিঙৰা মোবাইলত অলপ সৰু সৰু লাগিছে সেইটো শিঙৰা সৰু তো শিঙৰা তো পিছত দেখুৱাম কালেকশ্যন কিমান হ'ল দে ভয় যা যিমান পাওঁ আৰু নাই হয় নাই ইয়াত খতম আছে নি সেইকেইটা নেকি অঁ এইপিনে এই ইয়াত আছে আৰু কি ধুনীয়া পথাৰ চাওক কি সুন্দৰ দৃশ্য কি সুন্দৰ দৃশ্য তো গাইজ বতৰ ডাৱৰীয়াৰ কাৰণে অলপ কেমেৰা কোৱালিটি অলপ ভাল নাহিব পাৰে তো সেনেকৈ আৰু ন মই নামতহে মাছ চাবলৈ অহা কি চাইছে সি পুঠি মাছ নাই এজনী দেখিলে নাই কেনেকৈ ধৰিব পাৰিছোঁ পিছফালো লাইক থক লাইক থক আৰু ছাবস্ক্ৰাইব কৰো যিমান পাৰো সিমান শ্বেয়াৰ কৰো আছে নাই তাত কি মাছ আছে দেখুৱা দেখুৱা কাৱৈ মাছ এয়া কাৱৈ মাছ দে দে উলিয়া উলিয়া এইজনী কাৱৈ মাছজনী তুমি পাব এইজনী কাৱৈ মাছ কাৱৈ মাছ কাৱৈ নহয় কাৱৈ তো গাইজ এটা বেটা চাই হৈ গ'ল তো এবাৰ নেক্সট ভেটালৈ গৈ আছোঁ মানে সেইটো ভেটাত ইমান মাছ নালাগে তো এইটো ভেটাত অলপ বেছিকৈ লাগে তো গৈ আছোঁ তো আপোনালোকে ভিডিঅ'টো চাই থাকক পানী গোটেই পানী পথাৰত বৰষুণ যিহে দিছে
পানী নাই হাজন তই পেণ্টি দিব বুলি কৈছিলি মানে সেই তাত দ হয় মানে সেইকে নাই আকৌ বুলি কৈছ তো গাইজ ছেকেণ্ড ভেটাৰ প্ৰথমটো থোৱা তো কি মাছ লাগিছে দেখা তো এয়া পুঠি মাছ ডাঙৰ পুঠি তো দূৰৰ পৰাই জিলিকিছে আৰু নে কি তো পইচা দি কিনি খাব দোকান নাই ন তো নিজেই বিন্দাস পঠালে আহি মাছ ধোৱা মজাই বেলেগ কিনি খোৱাত কিনি নিজেই কিবা এটা কৰি খোৱা মজা বেলেগ মানে ক'বলৈ ক'বলৈ গ'লে বহুত নিলে এতিয়া মই মাছৰ এটোকে ধৰোঁ নে সিহঁতকে ধৰোঁ তো গাইছ বৰষুণৰ তিতি তিতি হ'লেও ভিডিঅ' বনাইছোঁ তো ছাবস্ক্ৰাইবটো বন্তাহে তো কমেন্ট ভি বনতা হে লাইক ভি বনতা হে ঠোকো জিতনা লাইক ঠোকনা হে জিতনা কমেন্ট ঠোকনা হে ঠোকো র র তো গাইস পুরা ডবা বিটা বড়গুন এই টিটি হে তো কেনে কে দেখো গব বনা এটা হিঙ্গড়া মাছ আউ দাস লে কেলা কই থাকলেন কইলে থাকে কইলে ভালকে মাছ কে উঠি যাবগে তো গাইস ডবা পিতা বড়খুন কি কম মানে আপোনালোকক ইমান বৰষুণতে ভিডিঅ' বনাই আছোঁহি আৰু দেই আপোনালোকক দেখাবৰ কাৰণে মাকা ইউ অ'কে চাবোন তো চাওক না কেনেকুৱা বৰষুণ মানে তো ভিডিঅ' বনালে বিৰাট প্ৰব্লেম হৈ গৈছে আছেনে উটি গ'ল থাকে তো গাইছ আজি ভিডিঅ'টো যদি বেয়া হয় তো বেয়া নাপাব মানে তো নেক্সট ভিডিঅ'টো পুৰা ভাল হ'ব তো মানে এতিয়া আজি চাবলৈ আহিছোঁ 2-3 বাজি গৈছে ন তো মৰ্ণিং চাবলৈ আহিম এদিন তো 4-5 বজাত আহিম এদিন চাবলৈ তো সেই নহয় কিমান মাছ পায় দেখা যাব দেই গাইছ বেয়া চেয়া নাপাব তো এইটোত পুৰা মজা মাছ কি মাছ পুঠি পুঠি ডাঙৰ পুঠি যা চাবি আৰু যাবগৈ জপিয়াই পিনে আৰু এটা লাগি আছে হিঙা ওলালে ওলালে ইমান অপেক্ষা কৰি দিছো ঐ তো গাইছ পুৰা মাছ লাগিছে অকল হিঙৰা মাছ বেছি কি লাগিছে হিঙৰাই হিঙৰা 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 মাছৰ টেম্পাৰ বেছি মানে আমাৰ ইফালে তোমাৰ বহুত টকা চাবলৈ আছে ৰখক আপোনালোকে চাই থাকক কেনেকুৱা লাগিছে চাই কৰিব মই টিটি ভিডিঅ' বনাই আছো ন আপোনালোকেতো ঘৰত বহি বহি চাই আছে নে কি আপুনি ঘৰত বহি চাইছিলে নে শুই শুই চাইছিলে ভিডিঅ'টো কিন্তু কমেণ্ট কৰি জনাই দিব দেই শেষত কাৱৈ মাছ ডাঙৰ কাৱৈ ডাঙৰ ডাঙৰ হিঙৰা আছে হিঙৰা ইমান বেছি হিঙৰা ওলাই গ'ল অকল হিঙৰা আছে নি কেইটা ওলাই কবি হিচাপ কৈছোঁ এবাৰ চাৰিটা হিঙৰা একেলগত তিনিটা হিঙৰা এজনী পুঠি পুঠিজনী বেয়া থাক পালে দেই টেক পুঠিছে আৰু তিনিটা হিঙৰা এজনী পুঠি তিতালৈ ভাবিছা হিঙৰা ইমান বেছি এনেকুৱা নাই চোন এইটো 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 এদিন যোনদিনা যাওঁ মোক মাতিবি যাম মই কথালৈ পুঠি মাছ কিমানমান হ'ব এইখিনি এনেই আন্দাজ এপুৱামান চুবনে কেঁচা মাছ নহয় চুবও পায় খাইলৈ হোৱা এদিন ৰখি থাকিলে ন যাবগৈ পৰিলে পৰিলে গেলিলে তো গাইছ বৰষুণ এৰিলে শেষত তো থোৱা আছেনে শেষত তো দুটা এটা মানুহ নাই তো কিছুমান আছে মানে থোৱা এতিয়া বেয়া কৰি গৈছে তো দেখুৱাম মানে কোনকেইটা থোৱাত হেৰি কৰি যাম মাছচোৰ মানে থোৱা থোৱা চাবলৈ আহে তো মানে চাওক কেনেকুৱা কৰিছে চাওক থোৱাটো সেইটো কেনেকুৱা কৰিব চাব আপোনালোকক দেখুৱাম সেইটো নহয় এইটো চাটো ল'বিচোন সেইটো সিমান বেয়া কৰিলে এইটো চাওক মাছ চাবলৈ আহে তো মানে ডাইৰেক্ট এনেকৈ থোৱাটো বেয়া কৰিছে এটা থোৱাটো পতা হৈ আছে তো এইটো এনেকৈ ভাঙি কিনে থৈ যায় মানে মানে থোৱা চাবলৈ আহিলে তো ভালকৈ পাতি থৈ যাব লাগে
তো হিটো তেনেকুৱা ন ন হিটো মাছ চুৰ হয় ন হিটো ঠুৱা উৎপাতকে চাই গছে তো কেনেকে পাতিব হি ভালকেনি তো হি মাছটো পটপট চাই কিনে তো সোনকালে যাব লাগিব নহ'লে মালিকে দেখিলে তোৰ বিপদ আছে তো মালিকে ভাবে যে ভাল চাছে চাছে তো ভালকে পাতি গ'লে হৈছোন তো এতিয়া চুৰটোৱেহে জানে কিমান সি ভয়ত চুৰ কৰিছে মাছকেইটা হয়নে নহয় যদি আপুনি একমত হয় তেতিয়াহ'লে কমেণ্টটো কৰি জনাই দিব তো মাছখিনি কিমান হ'ল লিখোৱা ইমানখিনি মাছ এক পোৱামান হৈ যাব তো লোকেল মাছ ডিমাণ্ড বেছি ন তো এতিয়া বজাৰত যদি কিনিব যায় এনেই পইচা খৰচ কৰাতকৈ তো ফ্ৰীতে মাছ খাব পালোঁ তো ইমানখিনি আছিলে ভিডিঅ'টো যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক কৰি দিব কমেণ্ট কৰি দিব আৰু লগতে মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব জয় হিন্দ।